মোৰ মই আজি লেটেষ্ট আপডেটৰ তৰফৰ পৰা সকলো ভিউৱাৰ্ছলৈকে থেংক ইউ জনাইছোঁ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰাৰ বাবে। আজি আমি জানোৱে আমগুৰি মহাবিদ্যালয়ৰ গল্ডেন জুবলী বৰ্ষ, আমি সামৰণি অনুষ্ঠানৰ দিশে আগবাঢ়িছোঁ। আমি এতিয়া চাওঁচোন ইয়াত কি হৈ আছে, আমাৰ বন্ধুবৰ্গখিনিয়ে কিবা কিবি কৰি আছে। আমি চাওঁচোন কি হৈছে। আমি দেখিছো টেঙা, ৰব টেঙা, খাব দেই আমি আজি ঠাণ্ডা বতৰ না টেন চলালো আৰু ঠাণ্ডা বতৰ কিন্তু ৰ'দ দি আছে, ঠাণ্ডা বতৰ কিন্তু ৰ'দ দি আছে, সেইকাৰণে আমি টেঙা আনিছোঁ। টেঙা খাবলৈ বুলি ৰ'দ খাবলৈ টেঙা খাবলৈ বুলি গতিকে আমি টেঙা খাবলৈ আগবাঢ়িছোঁ। ইতিমধ্যে টেঙাটো ৰেডি হৈছে দেই, আমি গলেঞ্জুলি আহি পাইছেহি। গলেঞ্জুলি ইতিমধ্যে মানে সামৰণি অনুষ্ঠান 10-11-12 তাৰিখে আহি পাইছে। আপোনালোক সকলোকে এই চেনেলৰ যোগেদি ইয়ালৈ আমন্ত্ৰণ জনাইছোঁ। বিখ্যাত গায়ক দীক্ষু হিৰ অনুষ্ঠান থাকিব আৰু তাতে আমাৰ স্থানীয় গায়কসকল আৰু কলেজৰ গায়কসকল সকলোৰে অনুষ্ঠান থাকিব। এক ছাত্ৰ ছাত্ৰীসকল, যিখিনি প্ৰাক্তন ছাত্ৰ ছাত্ৰী শিক্ষাগুৰুসকল, সকলোৱে এই ধুমধামেৰে মনাবলৈ আমি লৈছোঁ। সকলোকে আপোনালোকক আমন্ত্ৰণ জনাইছোঁ। গলে যদি কাম চলি আছে আপোনালোকে দেখিছে, এইফালে যদি ৰাজে দেখাই দিয়ে পেণ্ডেল বনাই আছে ফাংচনৰ কাৰণে, ডাঙৰ পেণ্ডেল বনি আছে। বাকী বৰ্তমান কলেজৰ হাই ছেকেণ্ডাৰী ফাৰ্ষ্ট ইয়েৰৰ পৰীক্ষা চলি আছে, গতিকে আপোনালোকে সকলোকে আমি আহিবলৈ অনুৰোধ জনালোঁ। হয়, কেমেৰামেন ৰাজদত্তৰ সৈতে মই কেমেৰামেন ৰাজদত্তৰ সৈতে বিষ্ণু দাস মহাবিদ্যালয় সকলোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ জনাইছোঁ। যদি আপোনালোকে ছাবস্ক্ৰাইব নাই কৰা, ছাবস্ক্ৰাইব কৰিব। আপোনালোকে সোঁচাই থকা ঘণ্টাটো ঘণ্টা দিব, এইটো টিংকে মাৰি দিব, চাব লাইক লাইক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু ঘণ্টাটো বজাবলৈ নাপাহৰিব। ঘণ্টাটো বজালে আপোনালোকে নতুন ভিডিঅ' মিছ নকৰিব। গতিকে অভাৰ এণ্ড আউট।